হোৱা অৰ্থনীতিৰ বাবে বিভিন্ন সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে দেশবাসী, যাৰ বাবে চৰকাৰে এনে লোকসকলৰ বাবে প্ৰস্তুত কৰিছে বিভিন্ন আঁচনি। আনহাতে ৰাজ্য চৰকাৰে ঘৰ বা ব্যৱসায়িক প্ৰতিষ্ঠানৰ মালিকসকলকো তেওঁলোকৰ ভাড়া দিয়াসকলক কিছু সকাহ দিয়াৰ বাবে আহ্বান জনাইছে। কিন্তু চৰকাৰে আহ্বানৰ প্ৰতি কোনো ভ্ৰুক্ষেপেই নাই একাংশ লোকৰ। আনকি ভাড়া দিব নোৱাৰাৰ বাবে মালিকৰ পুত্ৰৰ হাতত প্ৰহৃত হ'বলগীয়া হ'ল ব্যৱসায়ী। এই ঘটনা সংঘটিত হৈছে বিশ্বনাথ চাৰিআলি। লকডাউনৰ বাবে ব্যৱসায় লোকচান হোৱাৰ বাবে দোকানৰ ভাড়া দিব নোৱাৰাৰ বাবে আৰ এন ইলেক্ট্ৰনিক্স নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰী জীৱন নন্দীক গুৰুলা গুৰুলোকে প্ৰহাৰ কৰে ঘৰৰ মালিক ৰতন সিঙৰ পুত্ৰ জনী সিঙে। জনী সিঙে দোকানখনত উপস্থিত হৈ দুমাহৰ ভাড়া বিচাৰে, কিন্তু প্ৰতিষ্ঠানখনৰ স্বত্বাধিকাৰ জীৱন নন্দীয়ে ব্যৱসায় মন্দা হোৱাৰ বাবে ভাড়া কেইটামান দিনৰ পিছত দিয়াৰ কথা কয়। কিন্তু জনী সিঙে লগে লগে প্ৰতিষ্ঠানখনৰ স্বত্বাধিকাৰী নন্দীক গুৰুলা গুৰুলোকে প্ৰহাৰ কৰাৰ লগতে এইদৰে প্ৰতিষ্ঠানখনত থকা সামগ্ৰীসমূহ লণ্ডভণ্ড কৰে। স্থানীয় ৰাইজে পৰিস্থিতি নিয়ন্ত্ৰণ কৰি আৰক্ষীক খবৰ দিয়ে। লগে লগে বিশ্বনাথ আৰক্ষীয়ে জনী সিঙক গ্ৰেপ্তাৰ কৰি তদন্ত আৰম্ভ কৰিছে। নিউজ এটিনৰ বাতৰিৰ প্ৰভাৱ। শাক পাচলি বিক্ৰী কৰি চাৰিজনীয়া পৰিয়ালক পোহপাল দিয়া ছাত্ৰী সৰ্বিনা খাতুনলৈ সহায়ৰ হাত স্থানীয় এজন ব্যক্তিৰ। আনিছুৰ ৰহমান নামৰ আমাৰ ভিতৰ এজন লোকে এখন নতুন চাইকেল উপহাৰ দিছে সৰ্বিনা খাতুনক। সোমবাৰে সৰ্বিনাৰ কঠিন জীৱন সংগ্ৰামৰ বাতৰি নিউজ এইটিনত সম্প্ৰচাৰিত হৈছিল সবিস্তাৰ। তাৰপিছতে হৃদয়বান আনিছুৰ ৰহমানে এইখন চাইকেল দিয়াৰ লগতে সহায় কৰিবলৈ আগবাঢ়ি আহিছে বহু ব্যক্তি। এগৰাকী যুৱতী যিগৰাকীয়ে চাৰিটাকৈ তেওঁৰ চাৰি সদস্যক পৰিয়ালৰ চাৰি সদস্যক পোহপাল দি আহিছে। দেউতাকৰ চাইকেলখনে তেওঁ বজাৰ সমাৰ কৰিছিল বা পাচলি বিক্ৰী কৰি আহিছিল আৰু এইগৰাকী যুৱতীলৈ এতিয়া সহায়ৰ হাত আগবঢ়াইছে ভিন্নজনে। আৰু ইতিমধ্যে আমি জনাইছোঁ যে শাক পাচলি বিক্ৰী কৰি আহিছিল সৰ্বিনা খাতুনে আৰু সৰ্বিনালৈ এয়া স্থানীয় ৰাইজে দিছে সহায়ৰ হাত। এগৰাকী ব্যক্তিয়ে তেওঁলৈ আগবঢ়াইছে এখন চাইকেল পাচলি বিক্ৰী কৰি। ছাত্ৰীগৰাকীয়ে কেনেদৰে পৰিয়াল পোহপাল দিছে সেই বাতৰি সবিস্তাৰে সম্প্ৰচাৰিত হৈছে নিউজ এইটিনত। আৰু এই সন্দৰ্ভত চাওঁ হওক এক ৰিপৰ্ট জ্যোতিৰ্ময়। নিউজ এইটিনত সম্প্ৰচাৰ কৰিছিলোঁ আমি বাতৰি এজনী সাহসী সংগ্ৰামী ছোৱালীৰ কথা। আৰু সেই বাতৰি চাই পেলাই অনুপ্ৰাণিত হৈ ধুবুৰীৰ আমেৰভিটা গাঁৱৰ আনিছুৰ ৰহমানে তেওঁ এখন চাইকেল দিলে। চাইকেল দিয়াৰ এটা বিশেষ কাৰণ আছে, কাৰণ ছোৱালীজনীয়ে সেই তেওঁৰ দেউতাকৰ পুৰণি চাইকেল এখন লৈয়ে ইমান দিনে শাক পাচলি আনি বিক্ৰী কৰিছিল ঘৰে ঘৰে। এতিয়া এই নতুন চাইকেলখনে হয়তো তাইক নিজৰ কাম কৰি যাবলৈ আৰু উৎসাহিত কৰাৰ লগতে তাৰ পঢ়া শুনাও সমাপ্ত কৰিবলৈ বা পঢ়া শুনা কৰি যাবলৈ সহায় আগবঢ়াব। এনেকৈয়ে যদি সহানুভূতি তাইৰ প্ৰতি আগবঢ়া হয় তেতিয়াহ'লে আগন্তুক দিনত হয়তো ছোৱালীজনীৰ যি সমস্যা, পাৰিবাৰিক যি সমস্যা, সেয়া সমাধান কৰাত কিন্তু বহু ধৰণে সহায় হ'ব। আহিছে এক ব্ৰেকিং নিউজ। সিল কৰা হ'ল ব্ৰহ্মপুত্ৰ ইণ্ডাষ্ট্ৰিয়েল পাৰ্ক। উত্তৰ গুৱাহাটীৰ গৌৰীপুৰত চাৰিজন কৰোণাত আক্ৰান্ত হোৱাৰ পিছতে ব্ৰহ্মপুত্ৰ ইণ্ডাষ্ট্ৰিয়েল পাৰ্ক ইতিমধ্যে সিল কৰি দিয়া হৈছে। এই পাৰ্কতে কৰ্মৰত আছিল আটাইকেইজন। মুকুন্দ পলি প্ৰডাক্টত কৰ্মৰত আছিল শ্ৰমিককেইজন। আক্ৰান্ত শ্ৰমিকসকল হৈছে চন্দন দৈমাৰী, অবিনাশ ৰাভা, পূৰ্ণ বড়ো আৰু প্ৰভাকৰ হাজক। 21 মে'ৰ পৰা কৰ্মৰত আছিল শ্ৰমিককেইজন। 4 লোক আহিছিল নাগালেণ্ডৰ পৰা, নাগালেণ্ডৰ এটা উদ্যোগৰ পৰা আহিছিল। মুকুন্দ পলি প্ৰডাক্টত কৰ্মৰত শ্ৰমিকসকলক হোম কোৱাৰেণ্টাইন কৰা হৈছিল। ব্ৰহ্মপুত্ৰ ইণ্ডাষ্ট্ৰিয়েল পাৰ্কত আছে 100ৰো অধিক ইণ্ডাষ্ট্ৰী আৰু এই ব্ৰহ্মপুত্ৰ ইণ্ডাষ্ট্ৰিয়েল পাৰ্কতে কৰ্মৰত 4 শ্ৰমিক ইতিমধ্যে কভিড-19 পজিটিভ চিনাক্ত হৈছে। তাৰপিছতেই সিল কৰি দিয়া হৈছে ব্ৰহ্মপুত্ৰ ইণ্ডাষ্ট্ৰিয়েল পাৰ্ক। মুকুন্দ পলি প্ৰডাক্টত কৰ্মৰত আছিল এই শ্ৰমিকসকল। আক্ৰান্ত শ্ৰমিককেইজন হৈছে চন্দন দৈমাৰী, অবিনাশ ৰাভা, পূৰ্ণ বড়ো আৰু প্ৰভাকৰ হাজক। ফালে লামডিং বদৰপুৰ ষ্টেচনত দুখনকৈ যাত্ৰীবাহী ৰেল আবদ্ধ হৈ পৰিছে। মাইবঙত ভূমিস্খলন হোৱাৰ বাবে আবদ্ধ হৈ পৰিছে যাত্ৰীবাহী ৰেল দুখন। সোমবাৰে নিশা সংঘটিত হৈছে ভূমিস্খলনৰ ঘটনা। আগৰতলাৰ পৰা দিল্লী অভিমুখী ৰাজধানী এক্সপ্ৰেছখন বদৰপুৰত আবদ্ধ হৈ পৰে। ভূমিস্খলনৰ বাবে বাতিল কৰা হৈছে ৰাজধানী এক্সপ্ৰেছ।
ভৈরবীর পৰা হাতিয়া অভিমুখী শ্রমিক এক্সপ্রেস বনোৱাৰ ফলত আবদ্ধ হৈ পৰিছে শ্রমিক এক্সপ্রেছত থকা যাত্ৰীসকলৰ মাজত এতিয়া হাহাকাৰ অৱস্থা বিৰাজ কৰিছে ইতিমধ্যে নিউজ 18ত এই কথা জনাইছে এনএফআৰৰ পিআৰও অনিপেট ভট্টাচাৰ্য ডাঙৰীয়াই যে সেইসকল যাত্ৰীৰ বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হ'ব লগতে যিসকল শ্ৰমিক আহিবলগীয়া আছিল বা যিসমূহ ট্ৰেইন আহিবলগীয়া আছিল সেইসমূহ বৰ্তমান স্থগিত ৰখা হৈছে আৰু যিখন ইতিমধ্যে মাইভঙত ভূমিস্খলনৰ বাবে আবদ্ধ হৈ পৰিছে সেই ট্ৰেইনখন লৈ অনা হৈছে লামডিঙলৈ তাতে সকলক বা যিসকল যাত্ৰী আছিল তেওঁলোকক ৰখা হ'ব আৰু ষ্টেচনতেই থাকিবলৈ দিয়া হ'ব এতিয়ালৈকে আৰু দেশত আৰম্ভ হৈছে পঞ্চম পৰ্যায়ৰ লকডাউন লকডাউনৰ সময়ছোৱাত সাধাৰণ লোকৰ পকেটত নাইকিয়া হৈছে ধন ইয়াৰ মাজতে লকডাউনৰ বাবে দাম বৃদ্ধি হৈছে অত্যাৱশ্যকীয় সামগ্ৰীৰ অন্যান্য সামগ্ৰীৰ লগতে দাম বৃদ্ধি হৈছে শাক পাচলিৰো প্ৰতিটো বস্তুৰে দাম এতিয়া বৃদ্ধি পোৱাত এতিয়া সৰ্বসাধাৰণ জনতাৰ মাজত লাগিছে হাহাকাৰ এফালে মূল্য বৃদ্ধি আনফালে কৰোণাৰ সংহাৰ আৰু য'ত ইতিমধ্যেই যিসকল ব্যৱসায়ী আছে তেওঁলোকে উল্লেখ কৰিছে যে বৰষুণৰ বাবে বা যি বাৰিষাৰ ঢল আছিল প্ৰথম যাক বৰষুণতে যিটো বিস্তীৰ্ণ খেতিপথাৰ ইতিমধ্যে বিনষ্ট হৈছে ফচল বিনষ্ট হৈছে যাৰ ফলত শাক পাচলিৰ মূল্য বৃদ্ধি হোৱা বুলি একাংশই ক'ব বিচাৰে আৰু আন একাংশই ব্যক্ত কৰিছে যে একাংশ মধ্যভোগী দালাল চক্ৰৰ বাবে এতিয়া অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে বজাৰত যাক লৈ বহুতো গ্ৰাহকে এতিয়া তীব্ৰ অসন্তুষ্টি ব্যক্ত কৰিছে আমি যেতিয়া দিছিলোঁ তেতিয়া লকডাউন ভালকৈ মানা হৈছিল লকডাউন মানাৰ ক্ষেত্ৰত বাহিৰা বেপাৰী সোমাব পৰা নাই আমি ডাইৰেক্ট কৃষকৰ পৰা মালটো উঠাইছিলোঁ কৃষকটো আৰু কাষ্টমাৰ আমি মাজত কোনো মধ্যভোগী নাই আৰু আমিও ৰাইজক সহায় কৰিছিলোঁ সেই মৰ্মে আমি চৰকাৰৰ অনুমতি মৰ্মে আমি যিবিলাক ৰেট দিছিল সেই ৰেট মৰ্মতে আমি কম লাভত ৰাইজক খুৱাই আছিলোঁ গতিকে এতিয়া কি হ'ল অপেন খোলা দিছে যায় য'ত য'ত যেনেকুৱা পাইছে মতলবী কৰি দাম য'ত যেনেকুৱা ৰেটত বিকি আছে আমিও সেই কম দামত এতিয়া নাপাওঁ কৃষকৰ পৰা মধ্যভোগী হয়তো ৰাস্তাত ওলাইছে তেওঁলোকৰ পৰা তেওঁ কোনোবাই কিনে কোনোবাৰ পৰা কোনোবাই কিনে এওঁলোকো আমাৰ দৰে লাভত দিয়া নাই বহুত প্ৰচুৰ লাভৱান কৰি কিনে বিকি আছে এতিয়া গতিকে আমি সেই চাপ্লাই এতিয়া যোগান ধৰিব পৰা নাই আৰু অসমৰ ক্ষেত্ৰত এটা এতিয়া বানপানীও হৈছে চব্জিৰ অকণমান শ্বৰ্টেজো হৈছে সেইটো নহয় দাম আগতকৈ অকণমান বাঢ়িছোঁ তথাপি বাঢ়িলেও মেক্সিমাম এওঁলোকে মুনাফাটো কৰি আছে